নমস্কাৰ আপুনি চাইছে ইছা নিউজ আৰু মই মনিখাৰ স্বাগতম জনাইছো আজিৰ বিধানলৈ। আজিৰ বিধানত আলোচনা কৰিম আমাৰ অতি সহজলভ্য আৰু পৰিচিত ভেদাইলতাৰ বিষয়ে। ভেদাইলতাৰ এবিধ ঔষধ গুণ বিশিষ্ট বনশাক। ঘৰৰ বাৰী জেকা আৰু হাবিতলীয়া ঠাইতে ই গজে। ভেদাইলতা পাত মুহাৰিলে বেয়া গোন্ধ ওলাই যদিও খাওঁতে সুস্বাদ পোৱা যায়। ভেদাইলতা আন কেইটামান নাম হৈছে পাদুৰীলতা, গন্ধ ভাদুলীয়া, ভাদু লীলতা আৰু পহাৰণী। ভেদাইলতাৰ বহুতো ঔষধি গুণাগুণ আছে। কিনো ঔষধি গুণ আছে তাকে আজি বিধানত আপোনালোকৰ সৈতে আলোচনা কৰিম। ভেদাইলতা ডায়েৰিয়া ৰোগত উপকাৰী। পেটৰ বিষৰ লগতে পেটৰ বিভিন্ন প্ৰকাৰৰ ৰোগ, অৰুচি, গ্ৰহণী আদিত ভেদাইলতা আঞ্জা খালে সুফল পোৱা যায়। বাত বিষত আক্ৰান্ত হলেও ভেদাইলতাৰ শিপাৰ ৰস খালে সুফল পোৱা যায়। ভেদাইলতা শক্তিবৰ্ধক হয়। ইয়াৰ পাত আৰু শিপাৰ ৰস নিয়মীয়াকৈ খালে বিভিন্ন ৰোগ আঁতৰ হয়। দাঁতৰ বিষ হলে ভেদাইলতাৰ গুটি খাব পাৰি। ভেদাইলতাৰ ৰস খালে স্নায়ুৰোগত সুফল পোৱা যায়। ভৰিৰ হাতৰ হাড় ভাগিলে বা মুচুকা খালে ভেদাইলতা পিচি তাৰ ৰস পলেপ দিয়াৰ লগতে দুই তিনিবাৰ ৰস খালে বিষ কমি যায়। ভেদাইলতাৰ ৰসে হজম শক্তি বঢ়ায়। ছালৰ ৰোগত ভেদাইলতাৰ ৰসৰ পলেপ দিলে সুফল পোৱা যায়। প্ৰসূতিসকলক প্ৰসৱৰ আগে পিছে ভেদাইলতাৰ চাটনি বনাই খুৱাব লাগে। গা আৰু বুকুৰ বিষত ভেদাইলতা উপকাৰী। চৰ্দি কাহতো ই উপকাৰী। ভেদাইলতাৰ ৰস আৰু আদা ৰস মিহলাই চুপ হিচাপে বনাই খালে চৰ্দি কাহৰ পৰা উপশম পাব পাৰি। আৰু আপুনি যদি মাহেকীয়া সমস্যাত ভুগিছে তেন্তে ভেদাইলতা পাতৰ ৰস, নৰসিংহ পাতৰ ৰস, শুকলতি পাতৰ ৰস আৰু আদা ৰস মিহলাই খাব পাৰে। এনেদৰে কিছুদিন খালে এই সমস্যাৰ পৰা উপশম পাব পাৰি। ভেদাইলতাৰ গছৰ ডাল, শিপা, পাতে মূত্ৰনলীৰ পাথৰ নিষ্কাশন কৰে। যকৃত বা লিভাৰৰ যিকোনো সমস্যাত ভেদাইলতা খাব লাগে। এলাৰ্জি ৰোগত নিয়মীয়াকৈ ভেদাইলতা খালে উপশম পোৱা যায়। মহিলা জৰায়ুজনিত যিকোনো ৰোগত ভেদাইলতা খাব পাৰে। প্ৰিয় দৰ্শক, এয়াই আছিল আজিৰ দিনটোৰ বিধান। পৰৱৰ্তী খণ্ডত মই মনিষাই লৈ আহিম আপোনালোকৰ সুস্বাস্থ্যৰ বাবে উপযোগী আন এক প্ৰতিবেদন। গতিকে চাই থাকক ঈশান নিউজ।